আৰু আজি টিভি এটা লৈছো এমআইৰ তো দেখিছে এটো আৰু এটো টিভি 43 ইঞ্চি 108 সিএমৰ আৰু এটো এন্ড্ৰয়েড টিভি আৰু ইয়াত কি কি ফেসিলিটি আছে কি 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 কৰিব পাৰি তো এনেকৈ এটা কথা যে এই টিভিটো আমি নিজে খুলিব নোৱাৰিম আৰু এমআই মানুহৰ আহিব লাগিব আৰু কোম্পানীৰ পৰা মানুহ আহিব আহি এটো খুলি ফিটিং কৰিব তাৰপিছত মই দেখুৱাই আছো তেওঁলোকে ফিটিং কৰা আৰু কি আছে টিভিটোত কি কি ফেচিলিটি আছে এই সকলো আজি এই ভিডিঅ'টোত আৰু এইটো আছে পূজাৰ মানে উপহাৰ তো কোনে কওক কিয় দিছে কিয় পালোঁ এইটো উপহাৰ হিচাপত কি পালোঁ তো সকলো জানিবলৈ আপোনালোকে ভিডিঅ'টো একদম প্ৰথমৰ পৰা শেষলৈকে চাব তেতিয়া সকলোবোৰ গম পাব আহক টিভিটো এতিয়া আমি আনবক্সিং কৰি ফিটিং কৰি সকলোবোৰ জনাই আছোঁ দেখুৱাই আছোঁ একদম প্ৰথমৰ পৰা শেষলৈ চাই লওঁ এমআইৰ এই টিভিটো মানে আমি দোকানৰ পৰা কিনি অনাৰ পিছত দোকানেও আমাক খুলি নেখায় আৰু আমিও নিজে খুলি চাব নোৱাৰোঁ যদি কিবা ডিফেক্ট থাকে কোম্পানীৰ মানুহ আহিব আৰু তেওঁলোকে খুলি চাই যদি ডিফেক্ট থাকে বা তেওঁলোকে সেইসকলে ফিটিং কৰিব পাৰিব হয়তো যদি আপুনি নিজে খুলি নিজে ফিটিং কৰে যদি তাৰ ভিতৰত ধৰক কিবা যদি ডিফেক্ট থাকে বা কিবা ধৰক ভাঙা চিঙা হৈ থাকে তেতিয়াহ'লে তাৰ বাবে কোম্পানী দায়ী নহয় কোম্পানী ৰিস্ক নলয় তেতিয়া আপুনি ৱাৰেণ্টি গেৰাণ্টি একো নাপাব তো তেখেতসকলৰ মানুহ আহি একদম ৱালত ফিটিং কৰি দি যাব তেখেতসকলৰ লগত যোগাযোগ কৰা নম্বৰ চম্বৰ আছে দি দিয়ে আৰু আপুনি অনলাইন ল'লেও সেইটো একেই চিষ্টেম আৰু অনলাইন ল'লেও সেইটো আহোঁতে সময় লাগে গতিকে আমি টিভিটো এনেকৈ তেখেতসকলৰ দ্বাৰাই ৱালত এনেকৈ ফিটিং কৰি লৈ ল'লোঁ আৰু ফিটিং কৰা হোৱাৰ পিছত আমি দেখুৱাইছোঁ এইটো পিছফালটো টিভিটোৰ পৰ্টবোৰ এনেকৈ আছে আৰু তাৰপিছত আমি আপোনালোকক মানে মই দেখুৱাম তাৰমানে কি কি ফেচিলিটিখিনি আছে কি কি কিয় ল'লোঁ কি আছে কি নাই তো আপুনিও ল'ব পাৰিব সকলোবোৰ জানিবলৈ তো একদম মানে চাই ল'ব যদি এটা টিভি কিনিম বুলি ভাবি আছে এই টিভিটো ল'ব পাৰে ইয়াৰ বিভিন্ন চাইজত পাই যাব তিনিটা চাইজত পাই যাব আপোনাৰ মানে বাজেট অনুযায়ী আছে আৰু সুন্দৰ সুন্দৰ টিভি আছে এমআইৰ বহুতে ভাল তো চাই লওক ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ আৰু ইয়াত এইখন বোৰ্ড আৰু ইয়াত এইটো হৈছে মেইন টিভিটোৰ আৰু এইটো ডিছৰ যিটো এয়াৰটেল ডিছ আছে সেইটোত আৰু এইটো হৈছে আমাৰ বক্স এম্প্লিফায়াৰ বক্স এটা আছিল আগৰ টিভিটোত আৰু এম্প্লিফায়াৰ বক্স মানে এইটো হোম থিয়েটাৰে তো এইকেইটা এখন ইমানে আছে আৰু অকল টিভিটোৰ কাৰণে অকল এইটো হ'লেই হ'ব আৰু ইয়াতে চাউণ্ডৰ সুন্দৰ কোৱালিটি আছে তো আহক আমি টিভিটো অন কৰি দেখুৱাই আছোঁ আৰু এইটো হৈছে ৰিম'টটো টিভিটোৰ আৰু এটা সুন্দৰ ৰিম'ট আৰু ইয়াত আছে নেটফ্লিক্স আৰু প্ৰাইম ভিডিঅ'জ এইবোৰ অপশ্যন আছে যেতিয়া আমি নেটত ৱাইফাই কানেকশ্যন কৰিম বহুত সুবিধা আছে মই কৈ আছোঁ প্ৰথমৰ পৰা মানে অলপ আজি কম গোটেইখিনি কোৱা সম্ভৱ নহয় কাৰণ ময়ো চাই ল'ব লাগিব প্ৰথম যিখিনি প্ৰিলিমিনাৰী সেইখিনি দেখুৱাই দিছোঁ তো প্ৰথম ৰিম'টৰ এইটো অন কৰিলোঁ এটা ছিগনেল আহিছে আৰু ইয়াৰ পিছত দেখিব ইয়াত আহিছে এমআই আৰু মোৰ ফটোত দেখি আছে মানে টিভিটোত দেখি আছে কিন্তু মোৰ মানে মই কেমেৰাটো কৰি থকাটো টিভিটোত দেখা পাই আছে আপোনালোকে এইটো অন হ'ল মানে অলপ চাই লওক মানে সকলোখিনি একদম ধুনীয়াকৈ দেখুৱাম তো চাওক কি ধুনীয়াকৈ আহিছে ছিগনেলটো এইটো টিভিটোত মই টিভিটোত নাই কিন্তু টিভিটোত মানে এইটো ৰিফ্লেক্ট হৈ আছে আৰু অলপ সময় লাগে যিহেতু এইটো ধুনীয়াকৈ আহি গৈছে এণ্ড্ৰইড আৰু টিভিটো অন হৈ আছে নট কানেক্টেড মানে ৱাইফাইটো কানেকশ্যন হোৱা নাই তো ৱাইফাইটো কানেক্ট কৰি দেখুৱাই আছোঁ আৰু এই এই নট কানেক্টেড যে দেখাই আছে আমাৰ এইটো অফ কৰাই আছে যিটো ডিছৰ এই কেবুলডালৰ এইটো পিছত লগোৱা আছে গতিকে এইটো নট কানেক্ট মানে এইটো অন কৰা নাই কাৰণে হেৰি কৰা আছে অফ হৈ আছে কানেকশ্যন হোৱা নাই অৰ্থাৎ পোৱা নাই তো আৰু ই অট'মেটিকেলি চাৰ্জ কৰি থাকিব 10 ছেকেণ্ড ট্ৰাই কৰে এনেকৈ নাপালে আমি মানে ছুইচটো দিয়া নাই এইটোৰ এইটো কমপ্লিট অফ হৈ আছে এইটো পাৱাৰ চাপ্লাইটো বন্ধ কৰি থৈ দিছোঁ তো ইয়াৰ আমাৰ ৱাইফাইত আহি গৈছে নেটটো অন হৈ আছিল আৰু নেটৰ পৰা এইটো ৱাইফাই যিহেতু কানেকশ্যনটো কৰি দিলে গতিকে আপুনি ইয়াত চাব পাৰে গোটেইখিনি সুন্দৰকৈ আহি যাইছে আপুনি ইউটিউবৰ পৰা নেটফ্লিক্সৰ পৰা এপছ আপুনি নিজাকৈ কিছুমান এপছ ডাউনলোড কৰি ল'ব পাৰিব ইয়াত এটা ডাঙৰ সুবিধা হৈছে কি যে আপুনি ধৰক মাহে মাহে ডিছৰ যদি পেক ভৰাই আছিল আৰু তাৰ পৰা আপুনি ইয়াত নেটত চাব যিবোৰ চেনেল আহে বা বিভিন্ন ধৰণৰ ক্লিপছ আছে সেইবোৰ লৈ লৈ আপুনি ইয়াত সুন্দৰকৈ সকলো চাব পাৰিব আৰু নেটটো থাকিলে নেট যিহেতু আজিকালি নেটৰ সুবিধাটো বহুত হৈছে তো দেখুৱাই আছোঁ আৰু অলপ তো প্ৰথমতে ইয়াত মানে এইটো চেনেল টিভি চেনেলৰ যিকেইটা ফ্ৰী আমাৰ নেট থকাৰ লগে লগে সেই অকল সেই চেনেলকেইটা আহিব আৰু এ ভি মোড এইটো আৰু এইচ ডি এম আই তিনিটা পৰ্ট আছে তিনিটা হেৰিয়ত আছে আৰু যদি ইয়াত পেন ড্ৰাইভ লগায় ইয়াত পেন ড্ৰাইভৰ চিষ্টেমটো ইয়াত
আহি যাব। তো বাকি যিবোৰ আছে ধৰক নেটফ্লিক্স হওক হটষ্টাৰ হওক এইবোৰ সকলো আপুনি সাবস্ক্রাইব কৰি ল'ব লাগিব। তাৰপিছত আপোনাৰ ইউটিউবটো আপোনাৰ ইয়াত মানে গুগল জিমেইলৰ দ্বাৰা একটিভ কৰাৰ পিছত আপুনি ইয়াত ডাইৰেক্ট চাব পাৰিব, আমি যেনেকৈ মোবাইলত চাওঁ। আৰু বাকীবোৰ এইবোৰ বহুত বহুত অপশ্যন আছে আৰু বহুতেই সুবিধা হয়। আৰু তো মই দেখুৱাই আছোঁ আপোনালোকক। যিহেতু আজিকালি মানে কি হৈছে গুগলৰ পিছতে চাৰ্চ ইঞ্জিনৰ দুই নম্বৰত আছে ইউটিউব, আৰু মানুহে কিবা এটা ধৰক বুজি নাপালে বিচাৰি নাপালে এনেকৈ সেই হৈছে। তো আহি গৈছে ইয়াত ধৰক আপুনি কি কি চাব ইয়াত সকলোবোৰ আপুনি চাব পাৰে। ভিডিঅ'বোৰ এনেকৈ আহি গৈছে, আপুনি চিলেক্ট কৰক। সেইটো আহি গৈছে ডিম্পুৰ দুৰ্গা পূজাৰ ভিডিঅ' কলকাতাত আছে। তো এনেকুৱাকৈ আৰু আছে। আৰু আমাৰ এই চেনেলটো অৰ্থাৎ মোৰ যিটো আৰ বি ভইচ এণ্ড ব্লগছ সেইটো আছে ইয়াত। তো এইটো মানে আগৰ বছৰে তিন বছৰ হ'লে তোৰ এইটো ভিডিঅ' মানে প্ৰথম দি ফেলে মাছত যিটো বন্ধ হৈ আছিল সেইটো মানে বেলেগ একো নাই, নাটকখনৰ অলপ হেৰি আছে। তো এনেকৈ চাব পাৰে যি চাই আপুনি। তো ইয়াত মানে এইটো অলপ আগতে মই আপলোড কৰিছিলোঁ আৰু সেইটো এইটো এইটো ত্ৰিষ্টাৰো দিব পাৰি। এইটো মোৰ বেলেগ একাউণ্টত খোলাই আছিল বাৰু। তো কিছু সময় আগত মানে এই এই বস্তু এই ভিডিঅ'টো মানে মই পূজাৰ পৰা আহি আপলোড কৰিছিলোঁ আৰু এইটো মোৰ চেনেলটো আপোনালোকে গম পাইছে ইয়াত এনেকুৱাকৈ দেখিবলৈ পাব। আৰু এইটো এইটো মই যদি ইয়াত দি দিওঁ এইটো আহি যাব। তো অলপ যিটো ৱাইফাইত আছে আৰু এইটো কেবুলটি কানেকশ্যন কৰি ল'ব পাৰি নেটৰ পৰা, যিটো ধৰক ৰাউটাৰ আছে ৰাউটাৰৰ পৰা। সেই প্ৰচেছখিনি মই পিছত দেখুৱাম। আৰু তো এইটো এনেকৈ চাব পাৰিব। তো টিভিটোত এই ভিডিঅ'টো যিসকলে চাইছে তাত গমেই পাইছে বাৰাণ্ডাত মানে বক্সটো আছিল তাত। আৰু তো বক্সটো ফিটিং কৰি মানে আৰম্ভ কৰি দিছোঁ এনেকৈ। টিভিটোৰ বিশেষ বৈশিষ্ট্যখিনি হৈছে যে আমি ধৰক এইটো যদি ছাইডৰ পৰাও চাওঁ আপুনি এনেকৈ একেই দেখিব, ইয়াত মানে কোনো ধৰণৰ অসুবিধা নাই। মই বিভিন্ন ছাইডৰ পৰা দেখুৱাই আছোঁ, চাউণ্ডটো মই কমাই দিছোঁ বাৰু, কপিৰাইটৰ হেৰি নাই বাৰু তথাপিও। তো এনেকুৱাকৈ এইটো ভিডিঅ'বোৰ বা ইউটিউব বুলিয়ে নহয় সকলোবোৰ আপুনি চাব পাৰিব। আৰু যদি আপুনি বিচাৰে আৰু এইটো এম আই ষ্ট'ৰতো পাব বা অন্য অনলাইন ষ্ট'ৰতো পাব আৰু কিছুমান ডাইৰেক্ট দোকানতো পাই যাব। তো পূজাৰ এই উপহাৰটো ক'ৰ পৰা কি পালোঁ সেইটো বেলেগ একো নহয়। আৰু পূজা বুলিয়ে মানে এই উপহাৰটো আমি ঘৰৰ মানুহকেইটা কেইজন মানে পৰিয়ালৰ সদস্য কেইজনেই ল'লোঁ। আৰু পূজাত মানে বিশেষ কাপোৰ চাপোৰৰ বা এইবাৰ যিহেতু থিয়েটাৰো নাই গতিকে তো কি ক'ম আৰু। আৰু আগৰ টিভিটো আছিল থাকিলোঁ আৰু এটা তো সুবিধাটো কি হৈছে যে আমি ঘৰত প্ৰায় এটা দুটা তিনিটা চাৰিটা পাঁচটা মোবাইলত নেট চলিব লাগে। তেতিয়াতো এটা নেটৰ পেক বা মোবাইলৰ পেকৰ কথা আপোনালোকে গম পায়ে চব বাঢ়ি গৈছে। আৰু 219 কি হ'লেও 1200 টকা আৰু আপোনাৰ টিভিত ভৰাব লাগে ধৰক ডিছত ভৰাব লাগে 200 মোটামুটি টকা, এতিয়া 1200-1400 টকা যায়। এতিয়া আমি নেটটো লোৱাৰ পিছত মানে সুবিধাটো কি হৈছে যে নেটটোত আমাৰ মোবাইলো চলিল, মানে আমি নেটটো মোবাইলতো পাই গ'লোঁ ৱাইফাইৰ জৰিয়তে আৰু টিভিটোও চলিল। গতিকে সেইকাৰণে বাৰু এইখিনি কৰিলোঁ। আৰু যদি আপোনালোকে বিচাৰে যে এনেকুৱা যদি আপোনালোকৰ ঘৰতো 5-6টা বা 4টাতকৈ বা 3-4টামান মোবাইল ব্যৱহাৰ কৰি আছে তেতিয়াহ'লে আপোনালোকেও এই বস্তুটো নেটটো ল'ব পাৰে। গতিকে নেটটো যদি আপোনালোকে বিচাৰে, যদি সেইটো কাম কৰিব বিচাৰে জনাব। আৰু আমাৰ ঘৰৰ ওচৰত মানে চামতা এই অঞ্চলত এইটো সুবিধা বহুতে এজন এটা দুটাকৈ লৈ আছে, যোগাযোগ কৰিব যদি বিচাৰে। এই অঞ্চলত যদি কোনোবা দৰ্শক আছে তাৰো ব্যৱস্থা কৰি দিব পৰা যাব। তাৰপিছত আপুনি ধৰক এণ্ড্ৰইড এপ্লিকেশ্যনবোৰ যিবোৰ আছে আপুনি সেইবোৰ ইয়াত পেন ড্ৰাইভ লগাই তাত ষ্ট'ৰ কৰি সেনেকৈ চাব পাৰিব। মানে বহুত আছে সুবিধা আৰু যিখিনি সুবিধাৰ অংক কৰি আমি ঘৰত আটায়ে আৰু এই সুবিধাটো ল'লোঁ। তো আৰু যদি কিবা বিশেষ কিবা পাওঁ আপডেট সেই সকলো জনাম আৰু আপোনাক পিছৰ ভিডিঅ'ত দেখাম বাৰু নেটৰ কথাটো, নেটৰ চিষ্টেমটো কেনেকুৱাকৈ কি কৰিছোঁ যে আমাৰ মোবাইলত। আৰু আচলতে দুৰ্ভাগ্যজনক কথা যে আমাৰ আমাৰ এই
ঠাইখিনিত নেটৱৰ্কৰ বহুতে প্ৰব্লেম হয়। আপুনি কোনো এটা ভিডিঅ' চাব নোৱাৰে বা নেটৰ বহুত প্ৰব্লেম হয়, যি প্ৰব্লেমৰ কথা মানে কৈ শেষ কৰিব নোৱাৰি। আৰু গোটেইখিনি কথা চিন্তা কৰিয়েই মানে আমি এইটো টিভি আৰু নেটটো ল'লোঁ। নেটটোৰ ভিডিঅ'ত আমি দেখাম পিছত মানে। আৰু আমাৰ এই অঞ্চলৰ যদি আমাৰ পশ্চিম নলবাৰী চামতাৰ বৃহত্তৰ চামতা অঞ্চলত আপুনি হয় তেতিয়াহ'লে যদি বিচাৰে আমি যোগাযোগ কৰি দিয়াৰ ব্যৱস্থা কৰিম, কমেণ্ট কৰি জনাব। তো আজিৰ এই ভিডিঅ'টোৰ ইমানতে সামৰণি মাৰিম। আৰু সামৰণি মৰাৰ লগত ইয়াকে কৈ যাওঁ, দুৰ্গা দেৱীৰ যি অশুভ শক্তি আমাৰ সমাজখনক, আমাৰ বৰ্তমান সময়ৰ এক প্ৰজন্মক ধ্বংস কৰি আছে। দুৰ্গা দেৱীয়ে সেই সকলো অশুভ শক্তি দুৰ্গতি নাশিনীয়ে নাশ কৰক পূজাৰ শুভেচ্ছা জনাই আজিৰ এই ভিডিঅ' ইমানতে সামৰণি মাৰিলোঁ।